So hey guys, I am at Shivsagar and I am stranded. বৰ্তমান অকলে আছোঁ। মই তিতাবৰ পৰা মোৰ লগৰখিনিৰ লগত আহিছিলোঁ চিনেমা চাম বুলি। জেমছ বণ্ডৰ 007 নো টাইম টু ডাই নামৰ চিনেমাখন ৰিলিজ দিছিল, আপোনালোকে জানে চাগে। চাবলৈ একদম এক্সাইটেড হৈ আছিলোঁ। আমাৰ যোৰহাটত হল খোলা নাই, বৰ্তমানলৈকে আইনক্স খোলা নাই। চ' গম পালোঁ যে শিৱসাগৰ ভাস্কৰ জ্যোতিত দি আছে চিনেমাখন, তো সেইকাৰণে চাবলৈ অহা হ'ল। তাৰপিছত আহি গম পালোঁ যে ৰুল এটা আছিল যে ডাবল ভেকচিনেশ্যন নহ'লে এণ্ট্ৰি নিদিব, তেনেকুৱা এছঅপিখনত আছিল। তো মই ভাবিলোঁ ইমান ষ্ট্ৰিক্ট নহ'ব চাগে, মোৰ ছিংগল ভেকচিনেশ্যন লৈ থোৱা আছে, ছেকেণ্ডটো লোৱাৰ টাইম হোৱা নাই বৰ্তমানলৈকে। তো বাকীকেইটাৰে ডাবল ভেকচিনেশ্যন লৈ থোৱা আছে। তো আমি টিকেট কৰিলোঁ, তেনেকৈ পাঁচটাৰ কাৰণে টিকেট কৰিবলৈ হলত গৈ চালোঁ যে সোমাব দিয়ে নে নিদিয়ে। তাৰপিছত কিন্তু নিয়মটো ষ্ট্ৰিক্ট, ভালো লাগিল দুখো লাগিল, মই সোমাব নেপালোঁ। চ' তাহাঁতি এতিয়া চিনেমা হলত সোমালে, মই আছোঁ বৰ শিৱসাগৰত অকলে, হেৰিটেজ পাৰ্কখনত সোমাইছোঁহি। কৰিবলগীয়া কাম একো নাই, পূজা হয়, দুৰ্গা পূজা হয়, আপোনালোকে জানে। তো মই মোৰ পুৰণা এক্স ষ্টুডেণ্ট এজনক ফোন কৰিছোঁ, ইয়াত তাৰ ঘৰ ওচৰতে বুলি গম পালোঁ, সি আহি আছোঁ বুলি কৈছে। তাৰপিছত চাওঁ কি কি কৰিব পাৰোঁ, বা দুৰ্গা পূজা আমি অকণমান দুৰ্গা পূজা উপলক্ষে অকণমান দেখাওঁ নেকি আপোনালোকক, তাকে চিন্তা কৰোঁ। সি আহি লওক। প্লেন বনাৰ পিছত প্লেনটো যেতিয়া নহয় অকণমান কষ্ট পোৱা যায়, কিন্তু আনএক্সপেক্টেড কাম কিছুমান কৰিব ভাল লাগে, কেতিয়াবা প্লেন নকৰাকৈ কাম কিছুমান কৰিবলৈ ভাল লাগে। তো এতিয়া মই ক'ত যাম কি কৰিম নাজানো, শিৱসাগৰখন ইমান চিনিও নাপাওঁ। চ' দেখা যাওকচোন কি হয়গৈ। হেৰিটেজখনৰ ওচৰতে বিষ্ণু দৌলটো আছে, মই তাৰলৈকে খোজকাঢ়ি ওলাই আহিলোঁ। যাক ফোন কৰিছিলোঁ, ল'ৰাটো আহি আছোঁ বুলি কৈছে, সি ইয়াৰে লোকেল। তো মইতো ভালকৈ চিনি নাপাওঁ, শিৱসাগৰ টাউনখন সি আহক, তাৰপিছত ইয়াৰ ওচৰে পাঁজৰে বা শিৱসাগৰ টাউনত ভাল পূজাৰ মণ্ডপ ক'ত হৈছে বা পেণ্ডেল ক'ত আছে মই দেখাবলৈ চেষ্টা কৰিম। থাকক লগতে। ফাইনেলি ৰেস্কিউড, খ্যাতি আহি পালেহে মোৰ ওচৰত। নমস্কাৰ। আৰু বেজ আহি পালেহি, বেজ আহি পালেহি। এই দুটা মোৰ পুৰণা ষ্টুডেণ্ট, এক্স ষ্টুডেণ্ট। তো এটাক ফোন কৰিছিলোঁ, দুইটা একেলগে আহিলে। আই এম ৰেস্কিউড, আমি এতিয়া ক'বালৈ গৈ আছোঁ, আহক। আচ্ছা, শিৱসাগৰ টাউন আহি আহি পালোঁহি। মোৰ এতিয়া বৰ্তমান ক্লাছ টুৱেলভৰ ষ্টুডেণ্টজনী লগ পালোঁ, প্ৰাৰ্থনা। প্ৰাৰ্থনা, এয়া মোৰ এক্স ষ্টুডেণ্ট খ্যাতি, আৰু তাৰ নাম হৈছে ৰাহুল, নামটো সোণাৰী হোগা। এয়া মোৰ এতিয়া বহুত প্ৰেজেণ্ট, এতিয়া বহি থাকে দেই, পঢ়ি আছোঁ। ঠিক আছে, ক'ত যাম আমি এতিয়া? দুৰ্গা পূজাৰ যিটো ভিৰ সেইটো একেবাৰে দেখিব পৰা নাই। নৰ্মেল ডে টু ডে লাইফত যিটো ভিৰ থাকে অলমষ্ট তেনেকুৱাই লাগিছে। আমি পূজাৰ মণ্ডপ এটালৈ গৈ আছোঁ শিৱসাগৰ, চাওঁচোন আহক। এইটুকুৰা কি বুলি কয় জেগাটো? দলমুখ। চ' মোক কোৱা মতে এনেকুৱা জেগাবিলাকত আগতে বহুত ডাঙৰ ডাঙৰকৈ পূজাৰ মণ্ডপ হয়, বহুত ডাঙৰকৈ পূজা পতা হয়। এইবাৰ কিন্তু একেবাৰে সৰুকৈ আৰু মানুহো বহুত কম দেখা পাইছে আপোনালোকে। আৰু শিৱদৌলটো ভিতৰত কিবা হয় নেকি? বৰ ধুনীয়া লাগে পৰিৱেশটো। আমি আছোঁ এতিয়া শিৱদৌলৰ ভিতৰত, ইয়াৰ চাইডতে দেৱী দৌলটো আছে, তাতে পূজাৰ মণ্ডপ এটাও আছে, পূজা
पूजार आयोजन कर खोज काढ़ी बर्तमान बहुत भल लगे एनवायरमेंट निजर मन तो अक शांति लगे जाए और तक इार ख्या इार विषय बहुत किसू जाने हिस्ट्री कथा मोक माजे माजे कह आस भल लगे कथा शुनी ऊपर की कला तुम मंडप तो आगते बहुत डांगे सके नो एक के पी चार स्टेशन चार पार हो एस टी सी ऊर जी मंडप बहे कैसे आगते आगर बस जो दोबस आगे बहुत डांगे है यार एक ना अपना जास्ट फ्लिम्स तो देखा पाले जास्ट आगफाले अब डिजाइन अकान कर दी मानु ना मंडपो ना पेन्डलो ना तो के पी चार तो कि है चाँ आक सो आम पालहि कलुह के पी चार पालह मोर इत स्टूडेंट एजन लग पाल अमिषा अमिषा हाय मोर चेनेल प्रथम निकी एबार तुम सरक से उठा के सर और तार लगर तुम नाम तो तुम्हार नाम ठीक है ये लग पाल मोर सब ठीक है हाँ पूजा चाह सो शिवसगर पूजा चालू ही प्राय आटाईक मंडपले गलो के पी चार मंडपटे जी अक डांगर के पता बाकी मंडपकटा एक बार सर सो मानु एक बारे जथेष कम जोहटर तुलन शिवसगर पूजा तो एकदम पतला के एबार देखा पा गल और अपना जो आए के पी चार पूजा चाहिए अदरवाइज मानु एक बारे कम रास्त अलग मानु आसे कि मंडपबाक बड़ एट मानु भीड़ पा देखा जो ना सो मोर अलमोस्ट चाय से आंधारू से क्या खाई लं भूक लगे राहुल तो आम जाए मोक इतना ख्याति ड्रप कर दु जो मोर लगर कटा सिनेमा चाय आसे कुलक्षणी कटा बाय बाय।